একাংশ সাংবাদিকৰ হাতত গছপুলি। এইবাৰ পৰিৱেশৰ ভাৰসাম্য ৰক্ষাৰ বাবে আগবাঢ়ি আহিল সাংবাদিক কেইবাগৰাকী। বিভিন্ন প্ৰজাতিৰ গছ ৰোপণ কৰিছে তেওঁলোকে। অসম বাৰ্তাজীৱী সংঘই হাইলাকান্দিত গছপুলি ৰোপণ কৰি পৰিৱেশ সুৰক্ষাৰ বাৰ্তা প্ৰদান কৰিছে। অসম বাৰ্তাজীৱী সংঘৰ হাইলাকান্দি জিলা শাখাই হাইলাকান্দি জিলাৰ লক্ষীচহৰ অঞ্চলত অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয় চৌহদত গছপুলি ৰোপণ কৰে। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে অসম বাৰ্তাজীৱী সংঘৰ কেন্দ্ৰীয় সমিতিৰ উদ্যোগত সমগ্ৰ ৰাজ্যতে 2,00,000 পুলি ৰোপণৰ কাৰ্যসূচী হাতত লৈছে। আৰু কেন্দ্ৰীয় সমিতিৰ এই উদাৰ উদ্দেশ্য সাধনাৰ বাবে ৰাজ্যৰ সকলো জিলাতে 2 জুনৰ পৰা 1 সপ্তাহজোৰা বৃক্ষৰোপণ কাৰ্যসূচী চলি আছে। ইয়াৰ অংশ হিচাপে বাৰ্তাজীৱী সংঘৰ হাইলাকান্দি শাখাই বৃক্ষৰোপণ কাৰ্যসূচী হাতত লৈছে। লক্ষীচহৰ অঞ্চলৰ অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয় চৌহদত বৃক্ষৰোপণ কৰা হয়। জিলা বন বিভাগৰ সহায়ত বিভিন্ন প্ৰজাতিৰ মূল্যৱান গছপুলি ৰোপণ কৰা হয়। দিনটোত সাংবাদিকৰ এটা দলে গছপুলি ৰোপণ কৰি পৰিৱেশ ৰক্ষাৰ বাৰ্তা প্ৰদান কৰিছে।